নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোকক নিউজ ষ্টাডি ফ'ৰ এম লৈ। তো আজিৰ এই ভিডিঅ'ৰ টপিকটো হৈছে অসমৰ জেনেৰেল নলেজৰ মানে অসমৰ সাধাৰণ জ্ঞানৰ ওপৰত আজি এই ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিম, ঠিক আছে? তো এই ভিডিঅ'টো আমি বেছিমান কোৱেশ্যন লোৱা নাই, মোটামুটি 10-12টামান কোৱেশ্যনহে লৈছোঁ। তো সেইবিলাক আপোনালোকে যদি কোৱেশ্যন এনচাৰবিলাক পায়, আপোনালোকে কি কৰিব, আমাৰ যি কমেণ্ট ছেকশ্যন আছে ভিডিঅ'ৰ কমেণ্ট ছেকশ্যন, এই ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত আপোনালোকে কমেণ্ট কৰি দিব এনচাৰবিলাক, ঠিক আছে? তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি আমাৰ চেনেলটোত নতুনবাৰৰ কাৰণে আহিছে আৰু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো, তেনেহ'লে ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। আৰু ঠিক আছে, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যন লৈছোঁ, হস্তি মহোৎসৱ প্ৰতি বছৰে কোন মাহত পালন কৰা হয়? তো হস্তি যি মহোৎসৱ আছে, এইটো প্ৰতি বছৰে কোন মাহত পালন কৰা হয়? অপশ্যন আপোনাৰ দিয়া আছে আপোনাৰ আগত, দেখিব পাৰিব আপোনালোকে। অপশ্যন আছে আগষ্ট মাহ, মাৰ্চ মাহ, ফেব্ৰুৱাৰী, নৱেম্বৰ। তো এই চাৰিটা অপশ্যনৰ ভিতৰত আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি, ফেব্ৰুৱাৰী। হস্তি মহোৎসৱ প্ৰতি বছৰে ফেব্ৰুৱাৰী মাহত পালন কৰা হয়। আৰু এইটো ক'ত পালন কৰা হয়? এইটো পালন কৰা হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পালন কৰা হয় প্ৰতি বছৰে ফেব্ৰুৱাৰী মাহত। আৰু 2003 চনৰ পৰা এই মহোৎসৱটো অনুষ্ঠিত হৈ আহিছে, ঠিক আছে, 2003 চনৰ পৰা। অ'কে, নেক্সট কুৱেশ্যন হৈছে মাৰ্টিলংগী অভয়াৰণ্য কোন জিলাত অৱস্থিত? অপশ্যনবিলাক ইয়াত আপোনালোকে দেখিব পাৰিব। তো এই অপশ্যনবিলাকৰ ভিতৰত আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, কাৰ্বিআলং জিলাত। মাৰ্টিলংগী অভয়াৰণ্য কাৰ্বিআলং জিলাত অৱস্থিত। আৰু যদি আপোনালোকে এনেকুৱা কোৱেশ্যন আহে যে মাৰ্টিলংগী অভয়াৰণ্য কোনখন সীমান্তত অৱস্থিত, তেনেহ'লে হ'ব অসম আৰু নাগালেণ্ডৰ মাজত যিটো সীমান্ত আছে সেই সীমান্তত অৱস্থিত মাৰ্টিলংগী অভয়াৰণ্য, ঠিক আছে? নেক্সট কুৱেশ্যন, বন্ধুবান্ধীসকল, আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত, কাৰণ এই যিটো আমি যিবিলাক আমি কুৱেশ্যন দি আছোঁ এইবিলাক খুবেই এটা মহত্বপূৰ্ণ কুৱেশ্যন হয় আৰু এইবিলাক সকলো ধৰণৰ কম্পিটিটিভ অহা দেখা যায়, ঠিক আছে? অ'কে, নেক্সট কুৱেশ্যন হৈছে প্ৰথম অসমীয়া সভাপতিখনৰ নাম কি? তো ইয়াত অপশ্যন যিকেইটা আছে তাৰ ভিতৰত আপোনাৰ শুদ্ধ এনচাৰটো হৈছে ধৰ্মপুস্তক। প্ৰথম অসমীয়া সভাপতিখনৰ নাম হৈছে ধৰ্মপুস্তক। আৰু এইখন 1813 চনত প্ৰকাশ পাইছিল। আৰু এইখন কোনে মানে ৰচনা কৰিছিল? এইখন ৰচনা কৰিছিল আত্মানাম শৰ্মাই, ঠিক আছে, আত্মানাম শৰ্মাই। এটা নেক্সট কুৱেশ্যন, কেতিয়া অসমৰ ৰাজ্যভাষা বাংলা কৰা হৈছিল? মানে কেতিয়া অসমৰ ৰাজ্যভাষা বাংলা ভাষা কৰা হৈছিল? তো আপোনালোকে অপশ্যনবিলাক দেখিব পাৰিব, 1863, 1845, 1819, 1836। তো এইটো শুদ্ধ এনচাৰটো হৈছে 1836 চনত, মানে অপশ্যন ডি হৈছে ৰাইট এনচাৰ। 1836 চনত অসমৰ ৰাজ্যভাষা বাংলা ভাষা কৰা হৈছিল। নেক্সট কুৱেশ্যন, অৰুণোদয়ৰ প্ৰথম সম্পাদক কোন আছিল? তো যিকেইটা অপশ্যন দিয়া আছে তাৰ ভিতৰত আপোনাৰ শুদ্ধ এনচাৰটো হৈছে নাথান ব্ৰাউন। অৰুণোদয়ৰ প্ৰথম সম্পাদক আছিল নাথান ব্ৰাউন আৰু 1846 চনত এইখন প্ৰকাশ পাইছিল, ঠিক আছে? অ'কে, নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন হৈছে অসমৰ কোনজনক ধিং এক্সপ্ৰেছ নামে জনাজাত? অপশ্যন আছে লাভলীনা বৰগোহাঁই, হিমা দাস, শিৱ থাপা, তাৰপিছত আছে ভোগেশ্বৰ বৰুৱা। তাৰ ভিতৰত আপোনাৰ শুদ্ধ এনচাৰটো হৈছে হিমা দাস। অসমৰ হিমা দাসক ধিং এক্সপ্ৰেছ নামে জনাজাত। আৰু তেওঁ কি কৰিছিল? তেওঁ 2018 চনৰ ইণ্ডোনেছিয়াৰ জাকাৰ্টাত এছিয়ান গেমছত অনুষ্ঠিত হোৱা 400 মিটাৰ দৌৰত তেওঁ 400 মিটাৰ যেতিয়া ৰাণ হৈছিল তাত তেওঁ দৌৰ তাত তেওঁ জিকিছিল, মানে ফাৰ্ষ্ট আহিছিল তাত 50.79 ছেকেণ্ডত তেওঁ দৌৰ সমাপ্ত কৰিছিল। আৰু তাতে তেওঁ গ'ল্ড মেডেল পাইছিল, মানে গ'ল্ড মানে সোণৰ পদক লাভ কৰিছিল তেওঁ সেই এছিয়ান গেমছত, ঠিক আছে? নেক্সট কুৱেশ্যন, অসমৰ লাইকে শিঙৰ উচ্চতা কিমান? তো যিকেইটা অপশ্যন দিয়া আছে তাৰ ভিতৰত আপোনাৰ শুদ্ধ এনচাৰটো হৈছে 1959 মিটাৰ। অসমৰ লাইকে শিং হৈছে উচ্চতা হৈছে 1959 মিটাৰ আৰু এইটো হৈছে অসমৰ সৰ্বোচ্চ উচ্চতা হৈছে উচ্চতা এইটো লাইকে শিঙৰ। আৰু লাইকে শিং ক'ত অৱস্থিত? লাইকে শিং হৈছে আপোনাৰ বৰাইল পাহাৰত অৱস্থিত, ঠিক আছে? অ'কে, নেক্সট কুৱেশ্যন, বৰ্মন বংশৰ কোনে মহাৰাজাধিৰাজ উপাধি গ্ৰহণ কৰিছিল? অপশ্যন আছে সমুদ্ৰ বৰ্মন, মহেন্দ্ৰ বৰ্মন, পুষ্য বৰ্মন, ভাস্কৰ বৰ্মন। তো এই চাৰিটা অপশ্যনৰ ভিতৰত আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি, পুষ্য বৰ্মন। বৰ্মন বংশৰ পুষ্য বৰ্মনে মহাৰাজাধিৰাজ উপাধি গ্ৰহণ কৰিছিল। নেক্সট কুৱেশ্যন, অসম প্ৰাদেশিক কংগ্ৰেছ সমিতিৰ প্ৰথম সভাপতি কোন আছিল? অপশ্যন আছে ইয়াত যিকেইটা অপশ্যন আছে তাৰ ভিতৰত আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি, কুলজৰ তৰিহা। অসম প্ৰাদেশিক, আপোনালোকে মনত ৰাখিব এইটো কৈছে অসম প্ৰাদেশিক কংগ্ৰেছ সমিতিৰ প্ৰথম সভাপতি হৈছে কুলজৰ তৰিহা। আৰু এই অসমত যি কংগ্ৰেছ সমিতি আছিল এইটো কেতিয়া গঠন হৈছিল? এইটো গঠন হৈছিল 1920 চনত স্থাপিত হৈছিল, ঠিক আছে? 1920 চনত অসম প্ৰদেশ কংগ্ৰেছ সমিতি মানে গঠন হৈছিল আৰু তাৰে সভাপতি আছিল কুলজৰ তৰিহা। অ'কে, অন্তিম কুৱেশ্যন হৈছে এতিয়া
আৰু এই ভিডিঅ'টোৰ অন্তিম কুৱেশ্যন হৈছে যে অৰ্জুন বঁটা বিজয়ী প্ৰথম অসমীয়াজন কোন? তো এই যিকেইটা অপশ্যন আছে তাৰ ভিতৰত আপোনাৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন চি ভোগেশ্বৰ বৰুৱা। অৰ্জুন বঁটা বিজয়ী প্ৰথমজন অসমীয়া হৈছে ভোগেশ্বৰ বৰুৱা, আৰু তেওঁ 1966 চনত তেওঁ এই কি কৰিছিল, এই অৰ্জুন বঁটাটো লাভ কৰিছিল। ঠিক আছে, অ'কে। আৰু যদি আপোনালোকে ভাবে যে অৰ্জুন বঁটা বিজয়ী প্ৰথম অসমীয়া মহিলা কোন, তেনেহ'লে হ'ব মনালিছা বৰুৱা মেহতা। আপোনাৰ অপশ্যন ডি হ'ব ৰাইট আনচাৰ। ইয়াৰ তেওঁ কি কৈছিল, মনালিছা বৰুৱা মেহতা 1987 1987 চনত তেওঁ টেবুল টেনিছ খেলৰ বাবে যে খেলত জিকিছিল তাৰ বাবে তেওঁ এই অৰ্জুন বঁটা লাভ কৰিছিল। আৰু ভোগেশ্বৰ বৰুৱা কি খেলৰ লগত জড়িত, তো ভোগেশ্বৰ বৰুৱা হৈছে আপোনাৰ মানে তেওঁ দৌৰৰ লগত জড়িত। ঠিক আছে, তো আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব, আৰু আমাৰ এই কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিল। ঠিক আছে, আৰু তো আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। আপোনালোকৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থাকিল।